বৃন্দাবনে বনে ফুরে নারায়ণে। সত্রনগরী বৰপেটাৰ এক উজ্জ্বল নক্ষত্র, তেওঁ হৈছে অসমীয়া লোক সংস্কৃতিৰ সাধক ৰায়তপাৰাৰ দুগ্ধনাথ হাজৰিকা। 90ৰ দশকৰ বিশিষ্ট লোকগীত শিল্পীগৰাকীয়ে অসমীয়া লোক সংস্কৃতিৰ ক্ষেত্ৰত আগবঢ়াইছে উল্লেখযোগ্য অৱদান। মুখে মনোহৰহাগি 1976 চনত অতি কম বয়সতে হাজৰিকাই লোকগীতৰ প্ৰতি আকৰ্ষিত হয়। ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত অৱস্থাতে তেওঁৰ গানৰ চৰ্চা আৰম্ভ কৰে। লোকগীতৰ ক্ষেত্ৰত হাজৰিকাই তেওঁৰ পিতৃৰ পৰাই প্ৰথম অনুপ্ৰেৰণা লাভ কৰে। মই আচলতে সৰুতে দেউতাৰ পৰাই সংগীতৰ শিক্ষা আহৰণ কৰোঁ, কাৰণ আমাৰ ঘৰত দেউতা এজন শিল্পী আছিল, লোকগীত চৰ্চা কৰিছিল, তাৰোপৰি বিভিন্ন ধৰণৰ ভজন বাউল গীত ইত্যাদি এইবিলাক আমাৰ ঘৰতে গাইছিল আৰু বহুত বিভিন্ন অনুষ্ঠানত গাইছিল। আৰু সেই দেউতাৰ সেইবিলাক গান শুনি শুনি মোৰো গীতৰ প্ৰতি আগ্ৰহ জন্মে আৰু তেনেকৈ মই গান শিকিবলৈ ল'লোঁ। দেউতাহঁতে গোৱা গীতবিলাক মই মনে মনে গুণগুণকৈ গাই থাকোঁ আৰু অৱশেষত যেতিয়া মই অলপ পাৰা হ'লোঁ গান, তেতিয়া 12 চৈধ্যমান বছৰ হৈছে, তেতিয়াৰ পৰা মোৰ সেই দেউতাহঁতৰ গীতবিলাক শুনি শুনি মোৰ আগ্ৰহ জন্মে আৰু সেইমতে মই তেতিয়া গান নিজে চৰ্চা কৰি ষ্টেজত গাবলৈ আৰম্ভ কৰোঁ। দেউতাই ক'লে গাচোন গা, তই পাৰা নেকি, চাওঁ কিমানখিনি আগবাঢ়িছা। ছাত্ৰাৱস্থাৰ পৰাই হাজৰিকাই বৰপেটাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত লোকগীত পৰিৱেশন কৰিবলৈ আৰম্ভ কৰে। উচ্চ শিক্ষাৰ বাবে তেওঁ বৰপেটাৰ ঐতিহ্যমণ্ডিত মাধৱ চৌধুৰী মহাবিদ্যালয়ত অধ্যয়ন কৰে, য'ত তেওঁৰ প্ৰতিভাই আৰু অধিক বিকশিত হোৱাৰ সুযোগ পায়। হাজৰিকাৰ প্ৰতিভাই ৰাজ্যিক পৰ্যায়ত স্বীকৃতি লাভ কৰে যেতিয়া তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত আন্তঃমহাবিদ্যালয় প্ৰতিযোগিতাত লোকগীত শাখাত প্ৰথম স্থান অধিকাৰ কৰে। এই সাফল্যই তেওঁৰ সংগীত জীৱনত এক নতুন অধ্যায়ৰ সূচনা কৰে। গুৱাহাটী অনাতাঁৰ কেন্দ্ৰত কণ্ঠ পৰীক্ষা দি মই উত্তীৰ্ণ হওঁ 1985 চনত। তাৰপিছত 1982 চনত গুৱাহাটী ইউনিভাৰ্চিটিত সদৌ অসম ভিত্তিত গোৱা লোকগীত প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ পাওঁ আৰু ৰবীন্দ্ৰ ভৱনত আয়োজন কৰা সদৌ অসম ভিত্তিত আয়োজিত লোকগীত প্ৰতিযোগিতাত তাতেও সোণৰ পদক আৰু নগদ টকা 500 পুৰস্কাৰ দিয়ে প্ৰথম পুৰস্কাৰ। গুৱাহাটী ইউনিভাৰ্চিটিতো মই প্ৰথম পুৰস্কাৰ পাওঁ, বৰপেটা মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ পৰা তাত অংশগ্ৰহণ কৰি তাত মই প্ৰথম পুৰস্কাৰ লাভ কৰোঁ। ১৯৮৫ চনত হাজৰিকাই অইল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটীৰ পৰীক্ষাত উত্তীৰ্ণ হয়। ইয়াৰ ফলত তেওঁ পিছলৈ তাতে কেইবাবাৰো লোকগীত পৰিৱেশন কৰে। তেওঁ অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত চৰকাৰী কাৰ্যসূচীত লোকগীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ লাভ কৰে। বঙাইগাঁও, বিজনী, নগৰবেৰা, ওদালগুৰি, অভয়াপুৰী আদি স্থানত তেওঁৰ মনোজ্ঞ পৰিৱেশনাই দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হয়। হাজৰিকাৰ প্ৰতিভাই ক্ৰমে ৰাষ্ট্ৰীয় স্তৰতো স্বীকৃতি লাভ কৰে। তেওঁ দিল্লী আৰু কলকাতাকে ধৰি ভাৰতৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত সাংস্কৃতিক কাৰ্যসূচীত অংশগ্ৰহণ কৰি অসমীয়া লোক সংস্কৃতিক সমগ্ৰ দেশৰ সন্মুখত দাঙি ধৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে হাজৰিকা কেৱল এজন সুদক্ষ কণ্ঠশিল্পীয়ে নহয়, লগতে তেওঁ এজন পাৰদৰ্শী দোতৰা বাদকো। এই বহুমুখী প্ৰতিভাই অসমীয়া লোক সংগীতৰ পৰম্পৰাক অধিক সমৃদ্ধ কৰিছে। দোতৰা শিকাৰ প্ৰতি অত্যন্ত হেঁপাহ আৰু আগ্ৰহ,
তারপরা মানে ধতরাটা কিনে আনি দিনে দিনে বাবাহতে গান রিহার্সেল করে উঠার পিছত সেই বস্তুটা শিখার আগ্রহতে মানে একটা রুমত নীরবে সাধনা করো কেনকে কি করি কেনকে বজাই আংলিবিল বারে বারে দে বারে বারে চেষ্টা করো কেনকে উঠি তো গান তুলব পারিম না এনেকে ভাবি ভাবি বারে বারে চেষ্টা করি গীত অল্প অল্প উঠা যেন পাও যেতিয়া গীতটোর একটা লাইন তুলব পারা হলো তারপর মোর আরো উৎসাহে মো বলি ইমান ধুনিয়া মই দেখো অল্প পারা হয়েছো এনেকে ভাবি ভাবি মই দতরাতে একরাহে তিন চারি মাহ বজালো সেই তিন চারি মাহর ভিতরতে মোর বহুতখিনি আগবাড়িলো তারমানে জ্ঞান অর্থাৎ মই দতরাতে বজাব পারা হলো বৃন্দাবনে বনে ফুরে নারায়ণে মাথাতে ময়ূরর পাখি মকর কুণ্ডল করে জলমল। বরপেটার পৰা জিলিয়াস দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ও মুখে মনোহৰ হাখি।